Wow, can you cut tunia like this in Hoysano? Oh, look at the wall again. Whole skin. So the bite that day, couple like it. It didn't perfect. Mozalak should be done. Hello everyone, moi thobar, welcome back to my channel. To thumbnail title sai apnalok gome pai gese video to ki report hobo gese video to hobo gese ta thuniya recipe hetol whole chicken ma agote ene to bonai khai paisu kintu video bonwa nasilu fabilo ta video bonai diwar botor bahut besi thuniya aru tatke thuniya hobo gese video to karon apnalok thumbnail dekha pai gome pai gese kon asa aji video to sinaki kora di aso sinaki kora dibar proyojon nai gote ahom jodi bikhat manu dujon asa aji ei phale amar betalda মানে মই তোমাক এটা কথা কওঁ প্ৰথমতে মানে মুখ ডিব্ৰুগড়ৰ পাটা ফোন আছে হঠাৎ একদিন আইফালে কৈছে ধ্ৰুবই প্ৰায় ডিব্ৰুগড় আহি থাকে একদম লগ কৰিব মানুহ মোৰ লগৰে চলি লগ কৰিলো জানে লগ কৰা মোৰ নামটো কোনে এটা এতিয়া হয় নেকি ঠিক আছে বাকী ধ্ৰুব আজি খুলছে কেন বনাবো আমি যিহেতু মই চেফ দাঙাবলা নিজেই মই চেফ দাঙাবলা আজি চেফক খুৱাম হোল গাহৰি বনাই পাইছো আহ সময়ত চিকেন বনাব চাম আমি কেনেকুৱাকৈ বনাম মই আয়ত্ত কৰি ল'ম অলপ তো দেখাই আছো আৰু বেদাল দাঁতে ধুনীয়াকৈ এটা চেলেঞ্জ হ'ব মানে ফুড চেলেঞ্জ ধুনীয়া খেলা এটা তো চাই থাকো ইয়েছ আৰু আমাৰ দ্বিতীয় মানুহজন নিপুদা বাকি মইও আজি আছো যিহেতু মানে কি মই এক্সাইটেড আছো আজি মই গোটাই চিকেন সেইটো আজি খাব লাগিব বাকী ধ্ৰুব বহুত ভালকৈ বনাম বুলি কৈছি ট্ৰাই কৰিম চেষ্টা কৰিম চেষ্টা নহয় বেষ্ট ইন বেষ্ট লাগে আমাক ইয়েছ বুজি পাইছা এক্সাইটেড ঠিক আছে তো চাই থাকক একদম তোকে মই ৰেচিপিটো মানে দেখাই আছো গাইজ এইটো হ'ল হ'ল চিকেন এইটো আমি ধুনীয়াকৈ ভিতৰখিনি একদম চাফা কৰি দিছোঁ দেখিবলৈ পাইছে আৰু দেখিবলৈ পাইছে ধুনীয়া একদম মুৰ্গী এটা আৰু ইয়াৰ ভিতৰত ধুনীয়াকৈ মছলা এতিয়া মেৰিনেশ্যন হ'ব তাৰপিছত ডাইৰেক্ট ফ্ৰাই হ'ব আৰু এই কাটবিলাক কৰি লোৱা হৈছে তো এনেকৈ কাটবিলাক কৰি ল'ব একদম ধুনীয়াকৈ মই যায় আৰু তো এক্সাইটেড না এক্সাইটেড এক্সাইটেড আৰু ইয়াতে আমাৰ ৰজা মহাৰাজাৰ মুদিৰা আছিল বাচা নাপায় ধুনীয়াকৈ মেৰিনেশ্যন তো প্ৰথমতে আছে ধুনীয়া একদম ঘৰৰে মানে চৰি পৰি গেল দৈ তো দৈখিনি মেইন তাৰপিছত আমাৰ মছলা পাতি যাব এয়া আছে হালধি তাৰপিছত আছে নিমখ সোৱাদ অনুসৰি অলপ বেছি হ'ল নেকি নাই একো নহয় তাৰপিছত মই মছলা পাতি বহুত লাগিব গেছ কাৰণ মেইন টেষ্টটো এইটোৱে আনিব চাই থাকক আপোনালোকে আৰু মই একচাইটেড হৈ আছো আজি মানে চেফ দাংগাবলাক খুৱাম আৰু আদা নহৰু পেষ্ট আমাৰ কৰিবৰ সময় নাই সেইকাৰণে এইটো লৈছো আপোনালোকে যদি এইটো বনাই খায় কিন্তু আদা নহৰু পেষ্ট কৰি ল'ব নিজা এইগিলাৰ কাম নাই এইগিলা সদ নাই বেছি তথাপিও আমি আৰু সময়ৰ মানে তুমি আগতে মানে মছলাটো তৈয়াৰ কৰি ল'বা নেকি চবখিনি মছলা তৈয়াৰ কৰি ল'বা মানে গোটেই মছলা পাতি ঢালি দিব এটা চব মানে শুকুৰ দিম নেকি অলপ নিশ্চয় ছাৰ তাৰপিছত জিৰাও আছে এই দুইটাকৈ পেকেটত বেছি নাথাকে তো অলপ বেছিকৈ দিব লাগিব এই পেকেট দিম আমি জিৰা এই জি থাকিম আৰু মানে ৰিটেল পাঁচ পেকেট মানে মুৰ্গীটো বহুত ডাঙৰ মানে মুৰ্গীটো আমাৰ হেৰি আছে আমাৰ কিমান আছে দুই কেজি এশ আছিল আছিল এতিয়া মোটামুটি এক কেজি ছয়শ সাতশ মান আছে ধনিয়াটো একদম মেইন ধনিয়া আৰু যিমান পাৰি সিমান দিব লাগে মেইনটো মই দিছোঁ আপোনালোকৰ চিকেন চিকেন মছলা একদম চিকেন মছলা আমি চাৰিটা আনিছোঁ দুই টকা পেকেট আৰু লাষ্টততো মই চিকেন মছলা দিমেই আনো চিকেন মছলা আছে মোৰ আছে এইটো মই দিম নাই ৰেচিপিটো যিহেতু আপোনাৰ সুধিছো মানে দিলে হ'ল দিবা মানে চিকেন মছলাবিলাক ভালেই হয় সেইটো তো জিৰা ধনিয়া চিকেন মছলা গোটেইখিনি দিয়া হৈ গৈছে আৰু লাষ্টত কাশ্মীৰী মিৰ্চ কালাৰৰ কাৰণে কাৰণ এইটো দিয়াৰ পিছত বহুত ভাল লাগে চলে গৈছে ধুনীয়া কালাৰ ৰঙা ৰঙা কালাৰ এটা আহি যাব টু এটা ধুনীয়া আণ্ডা আণ্ডা এইটো বস্তু কিয় দিয়া হয় মই আপোনালোকক জনাই আছোঁ সুন্দৰ এতিয়া ধুনীয়া এইখিনিকে এইখিনি এনেকৈ এতিয়া কেৱল মছলা আছে দৈ আছে কণী আছে এইটো ধুনীয়াকৈ এটা পেষ্ট বনাব লাগিব আৰু আপোনালোকে ভাবিব পাৰে যে ইমান মছলা দিছে কিন্তু লাগিব মুৰ্গীটো ডিমাণ্ড কৰে একচুৱেলি গাইজ এতিয়া মোক ধ্ৰুৱই যিটো ক'লা চিকেন মছলা দিবা এইটো এলুমিনিয়াম ফইল কৰা আছে এইটো দুবাৰ পাইছে দুবাৰ পাই দিয়া এনে চিকেন মছলা এটা আছে আছে কি মানে কি আছে মই নকওঁ এতিয়া কি আছে অলপ বেয়া শুনি কৈ আছে দেৰিকৈ অলপ ঠিক আছে দিয়ক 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 এতিয়া মই চিকেন মছলা ইয়াত ঠালি দিছোঁ আপোনালোকে আৰু গাইজ এতিয়া ধুনীয়াকৈ মেৰিনেশ্যন হ'ব আৰু যিটো আপোনালোকে ধেমালি দেখিবলৈ পাই আছে ভিডিঅ'টোত একদম ডাঙৰ চেফ মই যাক ফ'ল' কৰোঁ ৰণবীৰ ব্ৰাৰ কথা কৈছিল যেতিয়া মানে ধেমালি কৰি কৰি বস্তু এটা বনোৱা যায় তাৰ সোৱাদ বেছি হৈছে সঁচা কথা এইটো আপোনালোকে সেইকাৰণে যেতিয়া খানা বনাব ধেমালি কৰিব এতিয়া এইটো এনে দেখিবলৈ আছে ওৱান টু থ্ৰী সুন্দৰ এতিয়া ধুনীয়াকৈ এইটো একদম দেখিবলৈ আছে ধুনীয়াকৈ এইটো মেৰিনেশ্যন কৰিব লাগিব
মানে এই বস্তুটো মেইন পারিলে এটো মেডিটেশন কৰি ফ্রিজত থৈ দিব লাগে অলপ টাইম ইবিলাক মাজৰ বিলাক বিলাকত কাপ কৰা আছেলে ধুনিয়াকৈ খুমাই যাব লাগিব আৰু মেইন এটোটো হবই ওপৰটো ভিতৰটো মাৰিব লাগিব এনেকৈ দেখি লৈছনে তো এই মাৰি দিয়া পৰি আগে এই সাউণ্ডটো যিমানে ভাল শুনিব সিমানে টেষ্টি হ'ব তো গাইছ ধুনীয়াকৈ মেৰিনেশ্যন হৈ গ'ল এতিয়া অকণমান টাইম এইটো ৰাখি দিম তো দেখিবলৈ পাইছে মেৰিনেশ্যনটো আটাইতকৈ ইম্পৰ্টেণ্ট হয় কাৰণ এইটোৱে ফ্লেভাৰটো আনিব আৰু ভিতৰৰ ফালেও ধুনীয়াকৈ মেৰিনেশ্যন পূৰা সোমাই যাব লাগিব তো গাইছ বঢ়িয়াকৈ জুইটো ধৰা হৈ গ'ল কেৰাহী বহাই দিয়া হৈ গ'ল আৰু ইয়াতে আটাইতকৈ মেইন ইম্পৰ্টেণ্ট বস্তু যিটো অলপ বেছিকৈ লাগিব সেইটো হ'ল তেল সুন্দৰকৈ আধা লিটাৰ দিছোঁ ইয়াতকৈ বেছি লাগিব পাৰে মানে কাৰণ এইটো বস্তুৱে মেইন লাগিব আৰু অলপ তেল আধা লিটাৰ তেল দিছিলোঁ আৰু প্ৰায় আধা লিটাৰ লাগিব মানে তেলটো ইয়াতে বেছিকৈ লাগে তেল গৰম হওঁতে বহুত টাইম লাগিল তো হৈ গৈছে এতিয়া ধুনীয়াকৈ এইটো দিব লাগে আৰু এইটো দিওঁতে অলপ সাৱধান হ'ব কাৰণ তেল ষ্টিকিব তো এইটো পলাব লাগিব ৰেডি নে ভালকৈ দিব লাগিব হৈ গ'ল অলপমান মানে কি হয় ছিটিকিব বুলি ভয় লাগে না তো বেছি ভয় থাকিলে একো নাই বাৰু কিন্তু তেল দেখিবলৈ পাইছে তো এতিয়া ধুনীয়াকৈ এইটো এটা চাইডকে বনাব লাগিব মানে এক লিটাৰ তেল দিয়া গ'ল গাইছ বেছি তেলো দিব নোৱাৰি না দাম দুশ টকা আহি দিয়া এই ৰেচিপিটো অলপ কষ্টলি হয় কাৰণ তেল আৰু তেল বহুত লাগে তেল লাগে এইটো খুৰাই দিয়া হৈছে আৰু খুৰাই ধুনীয়াকৈ ফ্ৰাই হৈ আছে বেছি টাইম নালাগে আধা ঘণ্টামান ভালকৈ জুই পালে ধুনীয়াকৈ ফ্ৰাই হৈ যাব আমাৰ চেফ দাঙিবলৈ লাগি গৈছে একদম মেটাল দাই লাগি গৈছে আৰু কেনেকুৱা দৈ মানে মছলা চছলাখিনি গোটেইখিনি তো গাইছ দেখিবলৈ পাইছে ধুনীয়াকৈ এইবিলাক ফ্ৰাই হৈ গৈছে মানে এইবাৰ এইটো চাইড ধুনীয়াকৈ ফ্ৰাই হৈ আছে তো টাইম লাগে অলপমান টাইম টেকিং হয় কিন্তু খাই ভাল লাগে বিৰাট গাইছ চাৰো ফালে মানে কি হয় অলপ মেইন কথাটো মুৰ্গীটো বেছি ডাঙৰ হাতেৰে নধৰক একো নহয় এই ফুৰি যাব পাঞ্জলা ফুটি যাব একদম তো ধুনীয়াকৈ ফ্ৰাই কৰিব লাগে একদম ডিপ ফ্ৰাই মানে কি হয় ওপৰটো সিজি যায় অকণমান এনেকুৱা লাগে আমাৰ এতিয়া হৈছে খাব মন যায় আছে কিন্তু ভিতৰটো সিজা নাই সিজা নাই সিজাব লাগে তো গাইছ দেখিবলৈ পাইছে ধুনীয়াকৈ ফ্ৰাই হৈ আছে মানে পুৰা পাৰ্ট পাৰ্ট হিচাপত মানে ভাজিব লগা হৈছে আপোনালোকে কাৰ কাৰ এনেকৈ খাব মন যায় আছে মানে ডাইৰেক্ট এটা এটা চিকেন আৰু এনেকুৱা বটৰটো দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া কাৰ খাব মন যায় কমেণ্টটো কৰি জনাব আৰু যোনে খাই পাইছে কমেণ্ট এটা কৰি জনাই দিব আৰু গাইছ এতিয়া মানে এইটোতো হৈ আছে বাৰু ফ্ৰাই এই লিভাৰ ইয়াৰে লিভাৰটো মানে ধুনীয়াকৈ আমি মেৰিনেশ্যন কৰি দি দিছিলোঁ তো নিবুদা বঢ়িয়াকৈ হৈ গ'ল এয়া হ'ল চিকেন অলপ ভয় লাগি আছে ফুৰি যাব বুলি কাটি আছে নিপুদাই তো দেখিবলৈ পাইছে ধুনীয়াকৈ একদম ফ্ৰাই হৈ গৈছে মানে এই কালাৰটো যেতিয়া হ'ব আপোনালোকৰ মানে হৈ গৈছে দেখিবলৈ গৈছে ৱাহ আৰু ইয়াৰ লগত আছে আমাৰ হাতত নেমু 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 মেইন অলপ যদি নেমু আঁটি দিয়া হয় আৰু যদি পদিনা শাক আপোনালোকে মিক্স কৰি পেলাই নহৰু দুটাৰ লগত মাৰি পেলাই গ্ৰীণ চাটনি কৰি লয় ন চেছ আৰু তো মই বোলে ফাইনেল ৰিজাল্টটো দেখাই দিছোঁ অলপ একদম নিপুৰা ধুনীয়াকৈ অলপ ধনিয়াও দি দিলে গাৰ্নিচিঙৰ কাৰণে এতিয়া এইটো ধুনীয়াকৈ কাট কৰিম এতিয়া আমি অলপ টেষ্ট কৰিম মানে মেইন এই মাংসটো মানে আপোনাৰ চেলেঞ্জ এটা হ'ব অতি সোনকালে মানে ইয়াৰ পিছত তো তাতে খোৱা হ'ব টেষ্ট কৰিব লাগিব মানুহ এটাই প্লিজ প্লিজ এইটো মই মানে যদি বাইট এটা দিয়ে খাব লাগে টেষ্ট কৰিব লাগে অনেষ্ট্ৰী পৰিবি পেটৰ নেকি পাৰফেক্ট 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 মজা লাগছে বিদ্য সঁচা কৈছো অনুষ্ঠিত ভাল লাগছে বহুত ভাল লাগছে বহুত ভাল লাগছে আৰু ধ্ৰুৱ যোনটো তাৰমানে আপি বিয়া কৰব তাইও বৰ শান্তি হ'ব থাকি ৱাহ
এটা এখন জুনিয়ক গেম হবো দেখি বলেছে হোল চিকেন রেডি হৈ গৈছে গেমৰ বাবে আৰু এইফালে আমাৰ একদম জুগাৰ ষ্টেণ্ড হৈ গল ফোন লাগি গৈছে বাকি রেডি হৈ গৈছে আৰু মই গেমটো বুজাই আছো এইটো ইয়াতে বাকেটটো আছে আৰু ফুটবলটো আছে তাতে মানে মানুহটো গৈ পলাই মই আপোনাক দেখাই আছো তো ইয়াৰ পৰা তো ফুটবলটো আছে ফুটবলটো এনেকে মাৰি পলাই হে বাকেটটো এনেকে টুকিব লাগিব ফুটবলটো মাৰি পলাই বাকেটটো টুকিব লাগিব কিন্তু টুইষ্ট এটা আছে হেতু টুইষ্টটো মানে মই কৈ নিদিও ফ্ৰিকান ভালুক চেনেলটোত কম পাব তো চেলেঞ্জটো তাতে ভালকে আহিব মইতো বাৰু ৰেচিপিটো দেখাইছো তো আপোনালোকে চাই থাকক এতিয়া এইটো এনেকে সুন্দৰ এই মই পালোৱে ধুনীয়াকৈ চেলেঞ্জটো কমপ্লিট হৈ গ'ল কিন্তু চেলেঞ্জটো চাবৰ কাৰণে আপোনালোকে একদম আফ্ৰিকান ভালুক চেনেলটোত যাব লাগিব তো আপোনালোকে যিসকলতো আছে আইচক আগৰ পৰা আছে যদি নাই এতিয়ালৈকে জড়িত ডিচক্ৰিপশ্যনত তো লিংক থাকিবই বাকী আফ্ৰিকান ভালুক চবেই কমেই পাই মাৰি দিলে হ'ল চেলেঞ্জটো মজা হ'ব আগতে আপলোড হ'ব মোৰ ভিডিঅ'টোতকৈ আগতে আপলোড হ'ব চাব আৰু এইখিনিতে কৈ মাংসটো মই অনেষ্টলি ক'ম মানে ওপৰ ভাগটো বঢ়িয়া লাগিছে কিন্তু ভিতৰত আৰু অলপ সিজিব বাকী আছিল মানে আৰু অলপ সিজিব লাগিছিল সেইকাৰণে বাকী আপোনালোকে যেতিয়া বনাব অলপ বেছিকৈ ফ্ৰাই কৰিব আমাৰ অলপ এক্সাইটমেণ্টত আমি ভিতৰটো ভালকৈ ফ্ৰাই কৰা নহ'ল বাকী চেলেঞ্জটো কৰি কেনে লাগিল একদম হেভি দুখ আজি কষ্টটো হৈছে বৰ আজি নিজে নহয় যেতিয়া ধৰক সাত পাককৈ মই দহজনমান ঘুৰিছোঁ প্ৰায় সত্তৰ পাক ঘুৰিছোঁ এনেকৈ পাগল যদি শক্তি মানে তিনিটাই উৰি গৈ গ'ল ওপৰত দেখি মোৰ একদম ঘাম ওলাই গৈছে দেখা নাই আৰু মানে কি চেলেঞ্জটো কৰি ভালেই লাগিল তথাপিও অলপ বেয়াও লাগিল গাছা আজি ঘৰতে আছিলো আগৰ পৰা প্লেন কৰিছিলো বাকী আফ্ৰিকান ভালুকৰ চেলেঞ্জবিলাকতো আপোনালোকে দেখিছে একদম মজা নেক্সট ভিডিঅ'ত লগ পাম বাই বাই টেক কেয়াৰ সকলোৱে ভাল যাওক বাই বাই।